এটা লোকেল এমএলএ মোৰ নামটো বাকি পেলাই এটা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে এই কাম কৰিছে নাই মই মোৰ নামটো পৰ্যন্ত নাই এটা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে আই আছে এইখন নহয় ঠিক আছে নাই মই নাথাকে মই বলো বলো আৰু আজিটো আপুনি উৎপাদন কৰিব মোৰ স্কুল মোৰ এখন নিজা স্কুল নাযাওঁ মই নাযাওঁ কিয় মই স্কুলখন অপমান নকৰোঁ মই লাগি থাকি আপোনাক কেবাৰ কৈছোঁ কেইবাৰ কৈছোঁ আৰু আজি এওঁলোকে আই আছে মালিক হৈছে এ ডি চি মালিক হৈছে মোৰ নামটো পৰ্যন্ত নাই এতিয়া ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে আই আছে এইখন নহয় ঠিক আছে নাই মই নাথাকে মই গলো আৰু আজিটো আপুনি উৎপাদন কৰিব মোৰ স্কুল মোৰ এখন নিজা স্কুল নাযাওঁ মই নাযাওঁ কিয় মই স্কুলখন অপমান নকৰোঁ মই লাগি থাকি আপোনাক কেবাৰ কৈছোঁ কেইবাৰ কৈছোঁ আৰু আজি এওঁলোকে আই আছে মালিক হৈছে এ ডি চি মালিক হৈছে মানে বাহিৰে এইটো কাম কৰিছে নাই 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 মই নাপাওঁ মই কেউ উত্তেজিত নহয় মই এটা অপমানজনক এটা অৱস্থাত মোক খেলি দিছে কালি আপুনি দেৱব্ৰতৰ লগত একেলগে কৰি আছে নাই কৰি আছে নাই সেইটো বেলেগ কথা নাম থাকে নাথাকে আপোনাক চি এমৰ প্ৰগ্ৰেমত আমাৰ নাম থাকে মই এটা লোকেল এম এল এ মোৰ নামটো বাদ পেলাই এটা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে এই কাম কৰিছে মই কিয় বাদ দিম মই খালী পাৰা স্কুলত লাগিম মই বিল্ডিং বাদত মই তদাৰক কিয় কৰিম কিন্তু কথাটো যে এওঁলোকৰ এই কথাটো যদি আপুনি এছুৰেঞ্চ দিয়ে যে আপুনি ব্যৱস্থা গ্ৰহণ কৰিব ঠিক আছে কোনে কৰিলে এইটো মই কিছু ব্যৱস্থা গ্ৰহণ হ'ব আপোনাৰ নাম থাকিব নহয় নাই মোৰ নাম থাকিলে নহ'ব আপুনি এনাউন্স কৰি দিব লাগিব এম এল এ নাম জানে হ'ল হেৰি মই এটা লোকেল এম এল এ মোৰ নামটো বাকী পেলাই এটা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে এই কাম কৰিছে নাই মই মোৰ নামটো পৰ্যন্ত নাই এটা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে আই আছে এইখন নহয় ঠিক আছে নাই মই নাথাকে মই গলো আৰু আজিটো আপুনি উৎপাদন কৰিব মোৰ স্কুল মোৰ এখন নিজা স্কুল নাযাওঁ মই নাযাওঁ কিয় মই স্কুলখন অপমান নকৰোঁ মই লাগি থাকি আপোনাক কেবাৰ কৈছোঁ কেইবাৰ কৈছোঁ আৰু আজি এওঁলোকে আই আছে মালিক হৈছে এ ডি চি মালিক হৈছে মোৰ নামটো পৰ্যন্ত নাই এতিয়া ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে আই আছে এইখন নহয় ঠিক আছে নাই মই নাথাকে মই গলো আৰু আজিটো আপুনি উৎপাদন কৰিব মোৰ স্কুল মোৰ এখন নিজা স্কুল নাযাওঁ মই নাযাওঁ কিয় মই স্কুলখন অপমান নকৰোঁ মই লাগি থাকি আপোনাক কেবাৰ কৈছোঁ কেইবাৰ কৈছোঁ আৰু আজি এওঁলোকে আই আছে মালিক হৈছে এ ডি চি মালিক হৈছে মানে বাহিৰে এইটো কাম কৰিছে নাই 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 মই নাপাওঁ মই কেউ উত্তেজিত নহয় মই এটা অপমানজনক এটা অৱস্থাত মোক খেলি দিছে কালি আপুনি দেৱব্ৰতৰ লগত একেলগে কৰি আছে নাই কৰি আছে নাই সেইটো বেলেগ কথা নাম থাকে নাথাকে আপোনাক চি এমৰ প্ৰগ্ৰেমত আমাৰ নাম থাকে মই এটা লোকেল এম এল এ মোৰ নামটো বাদ পেলাই এটা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে এই কাম কৰিছে মই কিয় বাদ দিম মই খালী পাৰা স্কুলত লাগিম মই বিল্ডিং বাদত মই তদাৰক কিয় কৰিম কিন্তু কথাটো যে এওঁলোকৰ এই কথাটো যদি আপুনি এছুৰেঞ্চ দিয়ে যে আপুনি ব্যৱস্থা গ্ৰহণ কৰিব ঠিক আছে কোনে কৰিলে এইটো মই কিছু ব্যৱস্থা গ্ৰহণ হ'ব আপোনাৰ নাম থাকিব নহয় নাই মোৰ নাম থাকিলে নহ'ব আপুনি এনাউন্স কৰি দিব লাগিব কৈ দিম তেতিয়াহ'লে এম এল এ নাম জানে হ'ল হেৰি বিদ্যালয়